নমস্কাৰ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক স্বাগতম জনায় এই মুহূৰ্তত লৈ আহিছো এটি গুৰুত্বপূৰ্ণ খবৰ। দালাল চক্ৰৰ পৰা বাচিবলৈ অথবা চৰকাৰী আঁচনি তথা চৰকাৰী বিভিন্ন সা সুবিধা লাভ কৰিবলৈ এইবাৰ চাপৰত দেখা গ'ল বাটৰ নাট প্ৰদৰ্শন কৰি ৰাইজক সজাগ কৰা। এই মুহূৰ্তৰ এই সবিশেষ জনাই গৈছো টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক। সৃষ্টিৰ উদ্যোগত চাপৰত বাটৰ নাট, তথ্য জনাৰ অধিকাৰৰ ওপৰত বাটৰ নাট প্ৰদৰ্শন, চৰকাৰী আঁচনিৰ প্ৰতি ৰাইজক সজাগ কৰাৰ এক ব্যতিক্ৰমী প্ৰয়াস। বাটৰ নাটৰ জৰিয়তে দালালৰ পৰা সাৱধান কৰাৰ উপৰিও বিভিন্ন চৰকাৰী আঁচনি তথা চৰকাৰী সা সুবিধা কেনেদৰে লাভ কৰিব পাৰি সেই সন্দৰ্ভত আজি চাপৰত এনেদৰে বাটৰ নাট প্ৰদৰ্শন কৰা দেখা গ'ল। সৃষ্টি নামৰ এটা বেচৰকাৰী সংস্থাৰ উদ্যোগত আৰু চৰকাৰৰ সহযোগত ধুবুৰী জিলাৰ বিভিন্ন ঠাইত চলিছে এই বাটৰ নাট। বাটৰ নাটৰ জৰিয়তে দালালৰ পৰা সাৱধান কৰাৰ উপৰিও বিভিন্ন চৰকাৰী আঁচনি তথা চৰকাৰী সুবিধা কেনেদৰে লাভ কৰিব পাৰিব এই বিষয়ত বিতংকৈ সৃষ্টি নামৰ এটা অনুষ্ঠানৰ যোগেদি বাটৰ নাট মাধ্যমেৰে ৰাইজক সজাগ কৰাৰ এক ব্যতিক্ৰমী প্ৰয়াস লৈছে চৰকাৰে। বাটৰ নাটৰ মাজেৰে ৰাইজক তথ্য জনাৰ অধিকাৰৰ ওপৰত গুৰুত্ব বুজাই দিয়াৰ লগতে দালালৰ পৰা অসমৰ ৰাইজক কেনেদৰে সকাহ পায় তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে। ৰাইট টু ইনফৰ্মেশ্যন মানে তথ্য জনাৰ অধিকাৰ, অৰ্থাৎ অসম তথা ভাৰতৰ সকলো নাগৰিকে এই তথ্যটো জনাৰ মানে দৰকাৰ আছে। অৰ্থাৎ ধৰি লওক কোনোবা এজন ব্যক্তিয়ে লাইচেঞ্চ বিচাৰে, তেওঁ কি ধৰণে লাইচেঞ্চখন পাব বা তেওঁ কাষ্ট চাৰ্টিফিকেট বিচাৰে কি ধৰণে পাব, অথবা আপোনাৰ নন ক্ৰিমিনেল চাৰ্টিফিকেট কি ধৰণে পাব, আধাৰ কাৰ্ডৰ পৰা আৰম্ভ কৰি আপোনাৰ আনকি যিটো পি এম এছ বি আই নিজিৰ এইবিলাকৰো যিবিলাক মানে লোন ব্যৱস্থা গোটেইখিনিৰ ওপৰত আমি এই সৃষ্টি নামৰ অনুষ্ঠানটোৱে অসম চৰকাৰৰ তত্বাৱধানত আমি ত্ৰিছ জানুৱাৰীলৈকে ওলাই আহিছোঁ। মানে আমি আমাৰ ধুবুৰীত আমি এই অনুষ্ঠানটো ধুবুৰীত ছয়দিন কৰিম, ইয়াৰ পিছত দক্ষিণ হালমাৰাত কৰিম, তাৰপিছত গোৱালপাৰাত কৰিম, কৰি আমি ত্ৰিছ তাৰিখে আমি গুৱাহাটীৰ ফালে উভতিম। আজি কৰিলোঁ আমি প্ৰথমতে সেইখন ৰঙামাটি, তাৰপিছত ৰঙামাটিৰ পৰা আহি কৰিলোঁ বহলপুৰত, আৰু এইটো তিনি নম্বৰ থাৰ্ড আৰু গোটেই দিনটো আৰু আমাৰ গোটেই দিনত আমি আজি কমচে কম আৰু ধৰক আৰু তিনিখন গ'লতো তিনিখন গ'লে আৰু পাঁচখনমান নাটক আমি আৰু কৰিম, যাতে সদা হয় ৰাইজে মানে কথাটো বুজি পায় যাতে তেওঁ ভুল পথেৰে পৰিচালিত নহয়, গতিকে সৎ পথেৰে অৰ্থাৎ নিৰ্দিষ্ট পথেৰে মানুহবিলাকক দালাল শ্ৰেণীৰ পৰা মানে আঁতৰাৰ কাৰণে আমি এটা সজাগতা অভিযান চলাই আছোঁ বাটৰ নাটৰ জৰিয়তে।